বন্ধন বেংকৰ সজ্জনত জুবিন গাৰ্গৰ নতুন গীত মুকলি। অসমৰ হিয়াৰামতো জুবিন গাৰ্গে জগাই তুলিব বিচাৰিছে অসমৰ যুৱশক্তিক। অসমীয়া মানুহক লৈ জুবিন গাৰ্গে দেখিছে এক সপোন। সেই সপোন অসমৰ প্ৰতিঘৰ মানুহৰ সপোনক বাস্তৱ ৰূপ দিয়াৰ। সকলোৰে সপোন আজি বাস্তৱ হোৱাৰ পথত। জুবিনে অসমক লৈ দেখা সপোন আগবঢ়াই নিবলৈ সহযোগ কৰিছে বন্ধন বেংকে। বন্ধন বেংকৰ জৰিয়তে আজি লাখ লাখ মানুহে নিজৰ সপোন বাস্তৱ ৰূপ দি সসন্মানেৰে জীয়াই থাকিবলৈ সক্ষম হৈছে। বন্ধনে বেংকিঙৰ লগতে ক্ষুদ্ৰ ঋণ প্ৰদানেৰে সমাজৰ সকলো স্তৰৰ মানুহৰ লগতে পিছ পৰি থকা মহিলাসকলক আত্মনিৰ্ভৰশীল কৰি গঢ়ি তুলিবলৈ সক্ষম হৈছে। বন্ধনৰ বিনামূলীয়া সামাজিক উন্নয়নমূলক আঁচনিৰ জৰিয়তে 4 লাখতকৈও অধিক হিতাধিকাৰীৰ জীৱন স্পৰ্শ কৰিবলৈ সক্ষম হৈছে। বিশেষকৈ বন্ধন অতি দৰিদ্ৰ সহায়ক কৰ্মসূচী, বন্ধন শিক্ষামূলক আঁচনি, বন্ধন স্বাস্থ্যমূলক আঁচনি, শিক্ষিত নিবনুৱা নিয়োগ আঁচনি আদি বিনামূলীয়া আঁচনিৰ দ্বাৰা সমাজ পৰিৱৰ্তন কৰাৰ এক মাধ্যম ৰূপে আজি সকলোৰে মাজত আছে বন্ধন বেংক। অসমীয়া জাতিটোৰ বিপদে আপদে সকলো সময়তে থিয় দিয়া যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গক বন্ধন বেংকে ব্ৰেণ্ড এম্বেচাডৰ হিচাপে নিযুক্তি দিয়াৰ কথা আজি সৰ্বজন বিদিত। এতিয়া বন্ধন বেংক আৰু জুবিন গাৰ্গ একেখন মঞ্চত লগ হৈ ৰাইজৰ হকে কাম কৰি থকাৰ কথাও আজি সকলোৰে মুখে মুখে। প্ৰগতিৰ পথত আজি আগুৱাই গৈ আছে অসম, আৰু এই প্ৰগতিৰ পথত অসমৰ লগত থাকিবলৈ পাই বন্ধন বেংক আজি গৌৰৱান্বিত। বন্ধনে ক্ষুদ্ৰ ঋণ আৰু স্বনিৰ্ভৰশীল প্ৰকল্পৰ মাধ্যমেৰে অসমৰ উন্নয়নৰ এই যাত্ৰাক গতিশীল আৰু শক্তিশালী কৰি তুলিছে। অসমৰ প্ৰগতিৰ সৈতে বন্ধন আগতেও আছিল, বৰ্তমানেও আছে আৰু অনাগত ভৱিষ্যতেও থাকিব। বন্ধন বেংকৰ জৰিয়তে আজি বহুতৰ আকাশ চোৱাৰ সপোন পূৰণ হৈছে, আৰু এই ক্ষেত্ৰত সাহস হিচাপে থিয় দিছে শিল্পী জুবিন গাৰ্গ। গ্ৰামাঞ্চলৰ উন্নয়ন আৰু গ্ৰাম্য জীৱনৰ ধাৰণৰ মানদণ্ড উন্নত হ'লেহে সলনি হয় দেশ। গ্ৰাম্য অৰ্থনীতি টনকিয়াল হ'লেহে গঢ়ি উঠিব অৰ্থনৈতিক বুনিয়াদ, সলনি হ'ব দেশৰ অৰ্থনীতি। শিল্পী জুবিন গাৰ্গেও দেখিছে এক সপোন। বন্ধন বেংকৰ জৰিয়তে গাঁৱৰ জীয়ৰী বোৱাৰী যুৱক যুৱতীক স্বাৱলম্বী কৰি এখন নতুন অসম গঢ়াৰ সপোন দেখিছে আজি জুবিন গাৰ্গে। গীতটিৰ জৰিয়তে যেন জুবিন গাৰ্গে তাকেই দেখুৱাব বিচাৰিছে। ভাৰতেও চাইছে আমাৰ প্ৰভু।